বেলট পেপাৰৰ ইয়াৰ ভোট গ্ৰহণ চলি আছে। ইয়াত সেই 22 নম্বৰত আছিলে, ইয়াত চহী কৰিলে ফুল কৰিলে নে আৰু এটা কৰি দিয়া, ইয়াত ভৰাই দিয়া, ইয়াত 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 নিজে দিয়া তুমি কাক দিবা টিক মাৰা, চিহ্নটো টিক মাৰা, বাহিৰলৈ নুলিয়াবা খালি। এটা জাপা ধুনীয়াকৈ জাপা, ধুনীয়াকৈ জাপা, আৰু এভাগ আৰু এটা এইটো ভাঁজ কৰি আৰু এটা ভাঁজ কৰা। ৰ'বা ৰ'বা তাই ওলাই লওক, আৰু এটা ভাঁজ কৰা ইয়াত, এতিয়া দিয়া ভৰোৱা ইয়াত ভৰাই দিয়া, তাত আছে, তুমি এইফালে ওলাই যোৱা, এইফালে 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 এনেকে হয় সাংস্কৃতিক সম্পাদকত আহিছে সঞ্জয় গগৈ।
আন সম্পাদকত আহিছে অভিনয় দত্ত, সম্পাদকত আহিছে অংকিতা গগৈ, ক্ৰিয়া সম্পাদকত আহিছে অনিয়ম গগৈ, মূল প্ৰতিনিধি আছে জেনেৰেল চেক্ৰেটাৰী অভিনৱ দত্ত, সাংস্কৃতিক সম্পাদকত আহিলে অংকিতা গগৈ, ক্ৰিয়া সম্পাদকত আহিলে সৃষ্টি বৰা, কি বৰা নতুন চাৰিটা ভোট আৰু অংকিতা গগৈ একৈশটা হায়েষ্ট ভোট পাইছে, আজি অংকিতা গগৈ হায়েষ্ট পাইছে ইফালে অলপ যোৱা ইফালে নলেই নহয় হা, ঠিক আছে, এতিয়া অভিনৱৰ লগত অভিলেখা তোমাৰ প্ৰভাৱ।